বন্ধু কল ওয়েলকাম টু ইউটিউব চ্যানেল বন্ধু কল এসএস এর পরীক্ষা রেজাল্ট হম কোন কোন ডেটত দিয়া হব আপোনালোকক ফুল ডিটেইলস এই ভিডিওটো জৰিয়তে জনাই দিম বন্ধু কল ভিডিওটো স্কিপ না পাই যাব আর যে সকলে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেওঁলোকক মই অনুৰোধ জনাই দিম চেনেলটো সাবস্ক্রাইব কৰি দিব ভিডিওটো লাইক কৰি দিব আৰু সাধাৰণতে সকলে ৰিজাল্টটো দিয়াৰ কথা আছে কিন্তু সকলে ৰিজাল্টটো নিদিলে মুখ্যমন্ত্ৰী ডাঙৰীয়ে টিম দিলে কৰিছে ৰিজাল্টটো দিয়াৰ আগতে এক ঘণ্টা আগতে টুইট বা সাধাৰণতে ইকো পোষ্ট কৰিব বা ৰাতি পয় পয় জনাব কিন্তু ৰিজাল্টটো সাধাৰণতে দিয়াৰ আগতে বহুত দিন দুই দিন বা তিনি দিন আগতে ডেটটো নিদিয়ে কাৰণ সকলোৰে টেনশ্যন থাকে সকলো সাধাৰণতে সকলে বেয়া লাগে সকলো টেনশ্যনত থাকে যিসকলকে নিজৰ পৰীক্ষা দিছে তেওঁলোকে সাধাৰণতে বহুত টেনশ্যনত থাকে সেইবাবে তেওঁলোকে সাধাৰণতে ৰিজাল্টসমূহ ৰাতি পয় পয় জনাই কিনে আপোনালোকৰ ৰিজাল্টটো দিয়া হ'ব বন্ধুসকল বহুতে কৈছে 31 মে তাৰিখে ৰিজাল্টটো দিব এইটো কিমান দূৰ সত্য 31 মে তাৰিখে ৰিজাল্টটো দিয়াৰ সম্ভাৱনা কিমান দূৰ সত্য বন্ধুসকল 31 মে তাৰিখে ৰিজাল্টটো দিয়াৰ সম্ভাৱনা আছে কিন্তু 29 মে তাৰিখে অহাকালি সোমবাৰ দিনা ৰাতিপুৱাই সাধাৰণতে ৰিজাল্টটো দি দিব পাৰে ৰাতিপুৱা 10 বজাৰ লগে লগে কিন্তু বহুতে কৈছে সাধাৰণতে 31 মে তাৰিখে ৰিজাল্টটো মোক দিয়া হ'ব বন্ধুসকল আপোনালোকক ফুল ডিটেইলছ জনাই দিম ৰিজাল্টটো দিয়া হ'ব আপোনালোকে ভিডিঅ'টো স্কিপ নহওক পাই যাব 27 মে তাৰিখে ৰিজাল্টটো দিয়াৰ কথা আছে কিন্তু 27 মে তাৰিখে ৰিজাল্টটো নিদিলে বন্ধুসকল আৰু 31 মে তাৰিখে ৰিজাল্টটো আপোনালোকক দিয়া হ'ব বুলি সকলোৱে কোৱা হৈছে আৰু 31 মে তাৰিখে ৰিজাল্টটো দিয়া হ'ব 31 মেৰ আগতে কোনো ৰিজাল্ট নাই আৰু ফেক নিউজসমূহ ৰণোজ পেগু ডাঙৰীয়া শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া ইতিমধ্যে কৈছে যে ফেক নিউজসমূহ কেতিয়াও নাচাব আৰু আপোনালোকক ফুল ডিটেইলছ জনাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু কেনেকৈ চেক কৰিব লাগে কি কি ৱেবছাইটৰ পৰা ৰিজাল্টটো চেক কৰিব কিমান ল'ৰা ছোৱালীয়ে পাছ কৰিব আপোনালোকক এইটো ভিডিঅ'ৰ পিছত জনাই দিম আৰু কিমান ল'ৰা ছোৱালীয়ে পৰীক্ষাটো দিছে সেই বিষয়ে মই এইটো ভিডিঅ'ত জনাই দিম কিন্তু 31 মে তাৰিখে আপোনালোকৰ সাধাৰণতে এইচএছৰ পৰীক্ষাৰ ৰিজাল্টসমূহ দিয়া হ'ব বন্ধুসকল বহুত বহুত ভাল খবৰ 31 মে তাৰিখে যদি এইচএছৰ পৰীক্ষাৰ ৰিজাল্টটো দিয়ে বন্ধুসকল বহুত ভাল খবৰ আৰু ইয়াৰ আগতে কিন্তু 25 জুন তাৰিখে দিয়া হৈছিল 31 জুন তাৰিখে দিয়েছিল এইবাৰ কিন্তু 31 মে তাৰিখে এইচএছৰ পৰীক্ষাৰ ৰিজাল্টসমূহ দিয়া হ'ব বুলি ইতিমধ্যে গম পাইছোঁ আৰু যদি সাধাৰণতে অহাকালি ৰিজাল্টটো দিয়া নাই অহাকালি যদি ৰিজাল্টটো আজিৰ দিনটোতে ৰিজাল্টটো নিদিয়ে আজি হৈছে ৰবিবাৰ দিনা ৰিজাল্টটো নিদিয়ে বন্ধুসকল আৰু অহাকালি যদি ৰিজাল্টটো দিয়া হয় তেনেহ'লে আপোনালোকৰ সাধাৰণতে কোনো টেনশ্যন কৰিব কথা নাই অহাকালি ৰিজাল্ট দিলে আপোনালোকক লগে লগে ৰাতিপুৱাই জনাই দিম কিন্তু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আপোনালোকে গম পাই যাব 1 মিনিট ধৈৰ্য সহকাৰে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ আৰু অহাকালি ৰিজাল্টটো যদি দিয়ে বন্ধুসকল 29 মে তাৰিখে তেনেহ'লে আপোনালোকে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিব লাগে নহ'লে কিন্তু গম নাপাব মই ৰাতিপুৱাই লগে লগে জনাই দিম ৰিজাল্টটো দিয়াৰ লগত যদি দিয়ে তাৰ আগতে 1-2 ঘণ্টা আগতে আপোনালোকক জনাব পাৰিম চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব ভিডিঅ'টোত লাইক কৰি দিব লাগিব অনেক অনেক ধন্যবাদ আৰু যিসকলে ভিডিঅ'টো ফুল চাইছে তেওঁলোকক অনেক অনেক ধন্যবাদ আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক অনেক অনেক ধন্যবাদ।